বন্ধুসকল, কাৰ মোবাইলৰ পৰা ভাইৰেল হৈছিল অনুৰাগ ইন্দ্ৰাণীৰ অন্তৰংগৰ ফটো, আৰক্ষীৰ তদন্তত চাঞ্চল্যকৰ তথ্য, বিজেপি নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাক লৈ চাঞ্চল্য অব্যাহত আছে, ছ'চিয়েল মিডিয়াত আপত্তিজনক ফটো ভাইৰেল হোৱাৰ পাছতেই আত্মহত্যাৰ পথ বাছি লৈছিল ইন্দ্ৰাণীয়ে, এতিয়া ইন্দ্ৰাণীৰ স্বামীয়ে কিনো ক'লে চাওঁচোন আহক। মই যোৱা কালিৰ পৰা নাছিলোঁ, আজি ৰাতিপুৱা আহি পাইছোঁ। এই ঘটনাটো খুবেই দুখনীয়। মই এইটো সময়ত এইবিলাকৰ উত্তৰ দিব পৰা অৱস্থা নাই। এতিয়া আপোনাকে এই কথাখন ক'ব দিয়াটো বিচাৰিছিলে কাৰণে মই আহি পেলাই আপোনাৰ আগত কথাখিনি ক'লোঁ, ঠিক আছে। আৰু মোৰ অলপ ঘৰৰ অৱস্থাটো ভাল নহয়, মোৰ নিজৰ অৱস্থাও ভাল নহয়। মই কালি ৰাতিপুৱা গৈছোঁ, আজি আহিছোঁ, টোপনি ক্ষতি, মোৰ গাটোও ভাল হৈ থকা নাই, ঠিক আছে। নাই দিয়া, মই এইবিলাক একো ভবা নাই এতিয়ালৈকে। মই এতিয়া মই প্ৰথম মোৰ ৱাইফৰ ডেড বডি ল'ব লাগে। ছাৰ, সেইবিলাকৰ অভিযোগ মই এতিয়া কমেণ্ট দিয়াত একো হেৰি মই পৰিস্থিতি নাই। মই পিছত লাগিলে মই আকৌ হেৰি কৰিম, কিন্তু এতিয়া পৰিস্থিতি মই নাই। চ' মই এইখিনি কথা কৰি শেষ কৰিলোঁ।